বন্ধুসকল সকলোকে মোৰ এই ইউটিউব চেনেল আছামিজ টেকনিকেললৈ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ' সৈতে। আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম কিছুমান বৰ্তমান অসমৰ পাৰিৱেশিক পৰিস্থিতিৰ লগত এটা অতি গুৰুত্বপূৰ্ণ বিষয়, বৰ্তমান অসমৰ জনজীৱনৰ এটা গুৰুত্বপূৰ্ণ বিষয়, ভৱিষ্যতৰ প্ৰতি ভাবুকি এটা গুৰুত্বপূৰ্ণ বিষয় অৰ্থাৎ দিহিং পাটকাইৰ ওপৰত আলোচনা কৰিম। বৰ্তমান সকলোকে আজি এসপ্তাহ দুসপ্তাহৰ পৰা ধৰি দিহিং পাটকাইৰ কথা আপোনালোকে নিশ্চয় নিউজতে হওক বা নানা ছ'চিয়েল মিডিয়াত শুনিবলৈ পাইছে বা দেখিবলৈ পাইছে দিহিং পাটকাই কয়লা খননৰ বিষয়ে। গতিকে আজি আমি দিহিং পাটকাইৰ ওপৰত কিছু আলোচনা কৰিম। দিহিং পাটকাইৰ ভৌগোলিক অৱস্থিতি, ইয়াৰ উৎপত্তি বা ইয়াৰ ইতিহাস বুৰঞ্জী আমি আলোচনা কৰিম। দিহিং পাটকাইৰ বৈশিষ্ট্য, তাত কি কি পোৱা যায় সেই বিষয়ে আলোচনা কৰিম, আৰু এই কয়লা খননে কি প্ৰভাৱ পেলাব দিহিং পাটকাইৰ ওপৰত সেই বিষয়ে আলোচনা কৰিম। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰিব, সকলোৱে শেষলৈকে চাব, আৰু যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ এই চেনেল অৰ্থাৎ আছামিজ টেকনিক জ্ঞান এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। আমি যদি গুগল মেপত চাওঁ তেনেহ'লে দিহিং পাটকাই যিখন অভয়াৰণ্য, দিহিং পাটকাই আমাৰ বৰ্তমান যোৰহাট জিলাত আছে। মই যোৰহাট জিলাৰ পৰা উত্তৰে প্ৰায় 180 কিলোমিটাৰ নিলগতে আছে দিহিং পাটকাই। আৰু এই দিহিং পাটকাই ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে অৱস্থিত এখন সুৰক্ষিত অভয়াৰণ্য। এই যে দিহিং পাটকাই অভয়াৰণ্যই ডিব্ৰুগড়, তিনিচুকীয়া আৰু চৰাইদেউ জিলাৰ সামৰি প্ৰায় 111 বৰ্গ কিলোমিটাৰ এলেকা জুৰি বিস্তৃত হৈ আছে। এই যি দিহিং পাটকাই অভয়াৰণ্য তিনিটা ভাগত ভাগ কৰিছে। জয়পুৰ, উত্তৰ উজনি দিহিং ৰিভা অৰ্থাৎ দিহিং নৈৰ উজনি ভাগ, জয়পুৰ আৰু দিৰক অভয়াৰণ্য। এই দিৰক অভয়াৰণ্য তিনিটা ভাগত ভাগ কৰিছে দিহিং পাটকাই অভয়াৰণ্যৰ সমগ্ৰ বিস্তৃত এলেকাটো। এই দিহিং পাটকাই যিখন অভয়াৰণ্য ই 2004 চনৰ 13 জুনৰ অৰ্থাৎ কংগ্ৰেছ চৰকাৰৰ দিনতে ই অভয়াৰণ্যৰ ৰূপে স্বীকৃতি পাইছিল, আৰু ইয়াক স্বীকৃতি দিয়া হৈছিল। দিহিং পাটকাই অভয়াৰণ্যৰ এটা ভাগক জৈৱ অভয়াৰণ্য ৰূপে স্বীকৃতি দিয়া হৈছিল, আৰু আনটো যিটো ভাগ, সেই আনটো ভাগ কি হয়, ডিব্ৰু দেওমালী হস্তি সংৰক্ষণ প্ৰকল্পৰ অন্তৰ্গত, ডিব্ৰু দেওমালী হস্তি সংৰক্ষণ প্ৰকল্পৰ আণ্ডাৰত পৰে এইটো ভাগ। তাৰোপৰি এই যিখন দিহিং পাটকাই অভয়াৰণ্য অৰুণাচলৰ তিৰাপ আৰু চাংলেং ডিষ্ট্ৰিক্টলৈ বিস্তৃত হৈ আছে। এই দিহিং পাটকাই অভয়াৰণ্য জৈৱ বৈচিত্ৰ্যৰ অতিকৈ চহকী। ইয়াত বৰ্তমানলৈকে 47টা স্তন্যপায়ী প্ৰজাতি আৰু তাৰে 47টা সৰীসৃপ, 310টা পখিলাৰ প্ৰজাতি পোৱা গৈছে বৰ্তমানলৈকে। তাৰোপৰি ইয়াত কি হয়, 293টা পৰা 290টা চৰাই অৰ্থাৎ পক্ষীৰ প্ৰজাতি উপলব্ধ। বায়'ডাইভাৰ্চিটি ইয়াত অতিকৈ সুন্দৰ, অতিকৈ চহকী ইয়াত। তাৰোপৰি ইয়াত দিহিং পাটকাই অভয়াৰণ্যলৈ ইয়াত পক্ষীৰ বাবে বেছিকৈ বিখ্যাত। বহু ইয়াত পৰিভ্ৰমী চৰাই আহে, পশ্চিমৰ পৰা বা পূব হিমালয়ৰ পৰা নানা পৰিভ্ৰমী চৰাই ভ্ৰমণ কৰিবলৈ আহে, দিহিং পাটকাই অভয়াৰণ্যলৈ আহে। ইয়াত পক্ষীৰ কোলাহলৰ মাজতে এই দিহিং পাটকাই অভয়াৰণ্য, তাৰে ভিতৰত শগুন, হাঁহ, ঈগল, ধনেশ পক্ষী আদি নানা পক্ষীৰ কলৰোলৰ মাজতে এই দিহিং পাটকাই অভয়াৰণ্যৰ সেউজীয়া প্ৰাণে সকলোৰে মন মুগ্ধ কৰে। এই দিহিং পাটকাই অভয়াৰণ্যত কি হয়, 4টা তৰপ আছে। আমাৰ জেনেৰেলি যিবোৰ বনাঞ্চল এটাত তৰপ দুটা থাকে, ওপৰৰখিনি এটা গছ গছনি থাকে বা তলৰখিনি হাবি বননি থাকে, কিন্তু এই দিহিং পাটকাই অভয়াৰণ্যত 4টা তৰপ দিয়া হয়। এই চিৰসেউজ যিহেতু বৰ্ষাৰণ্য, ইয়াত কি হয়, আমাজন বৰ্ষাৰণ্যৰ দৰে অৰ্থাৎ ব্ৰাজিল, কলম্বিয়া, পেৰু বা আন দক্ষিণ আমেৰিকাৰ যিসমূহ দেশত এই আমাজন অভয়াৰণ্য বিস্তৃত হৈ আছে, তাৰ দৰে কি হয়, ইয়াত বৰষুণ ই নিজে বৰষুণৰ সৃষ্টি কৰিব পাৰে। ইয়াত যিহেতু 4 তৰপীয়া, গতিকে নিজাকৈ বৰষুণৰ সৃষ্টি কৰিব পাৰে। এইটো ইয়াৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ বৈশিষ্ট্য। গতিকে সুন্দৰ এই দিহিং পাটকাই অভয়াৰণ্যলৈ বৰ্তমান যি চৰকাৰৰ যি হঠকাৰী সিদ্ধান্ত, অৰ্থাৎ তাত যিহেতু কয়লা পূৰ্ণ হৈ আছে, দিহিং পাটকাই অভয়াৰণ্যত কয়লা তাত মজুত হৈ আছে, কয়লা খননৰ যি চৰকাৰে পদক্ষেপ লৈছে তাৰ ফলত তাৰ
পক্ষীকুল বা জীৱকুলৰ ওপৰত বিশেষ প্ৰভাৱ পৰিব বুলি সকলো বুদ্ধিজীৱীসকলে কৈছে, সকলোৰে চকুত পৰিছে, আমাৰ চকুত পৰিছে। তাত যদি কয়লা খনন হয়, নানা যন্ত্ৰৰ হুলস্থুল বা গাড়ীৰ শব্দই তাৰ পক্ষীকুলৰ বা জীৱকুললৈ সংজ্ঞাই কঢ়িয়াই আনিব। তাৰোপৰি তাত হস্তি প্ৰকল্প দুটাটোৱে বিশেষ প্ৰভাৱ পেলাব, যাৰ ফলত বৰ্তমান যি এক গুৰুত্বপূৰ্ণ সমস্যা, তাৰ হস্তি মানুহৰ সংখ্যাটো বৃদ্ধি হ'ব। গতিকে সমগ্ৰ মানৱ সমাজৰ আৰু দাঁতিকাষৰীয়া সমগ্ৰ মানৱ সমাজৰ জীৱনলৈ ই অন্ধকাৰ কঢ়িয়াই আনিব। মই এই সকলোবোৰ যিবোৰ তথ্য আপোনালোকক দাঙি ধৰিছোঁ, ইয়াৰ ইণ্টাৰনেটৰ পৰা বা ছ'চিয়েল মিডিয়াৰ পৰা সংগ্ৰহ কৰিছোঁ, তাৰ সংগ্ৰহ কৰি বা নানা কিতাপৰ পৰা সংগ্ৰহ কৰি আপোনালোকৰ কাৰণে দাঙিবলৈ চেষ্টা কৰিছোঁ, দাঙি ধৰিবলৈ চেষ্টা কৰিলোঁ মোৰ দৃষ্টিত যিখিনি মই সংগ্ৰহ কৰিছিলোঁ। গতিকে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। এনেধৰণৰ ভিডিঅ' পোৱাৰ বা এনেধৰণৰ নলেজ বা টেকন'লজিৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।